নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। অহাকালিৰে পৰা ড্ৰাইভিং লাইচেন্সৰ লগত জড়িত নিয়ম সলনি হ'ব। তো মই আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'টো জনাইছোঁ যে ড্ৰাইভিং লাইচেন্সৰ লগত জড়িত কি নিয়ম সলনি হ'ব। তো আপোনালোকে নিশ্চয় চাগে গম পায়, বহু খবৰত হয়তো আপোনালোকে শুনিছে যে অহাকালিৰে পৰা অৰ্থাৎ 1 তাৰিখৰ পৰা ড্ৰাইভিং লাইচেন্স বনোৱাটো খুবেই সহজ হৈ পৰিব। আগৰ দৰে আপোনালোকে ড্ৰাইভিং লাইচেন্স বনাবৰ কাৰণে আপোনালোকে RTO অফিচত গৈ ড্ৰাইভিং টেষ্ট দিয়াৰ প্ৰয়োজন নাই। আপোনালোকে ড্ৰাইভিং টেষ্ট নিদিয়াকৈয়ে কোনো এখন আপোনালোকে ড্ৰাইভিং স্কুলত এডমিশ্যন লৈ অহাকালিৰে পৰা ড্ৰাইভিং লাইচেন্স বনাব পাৰিব। তো এই সন্দৰ্ভততো মই আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'টোত জনাইছোঁ, আপোনালোকে হয়তো নিশ্চয় গম পালে। কিন্তু আজি মই আপোনালোকক এইটো ভিডিঅ'ত অন্য এটা খবৰহে জনাম ড্ৰাইভিং লাইচেন্সৰ লগতে জড়িত, যিটো খবৰ হয়তো আপোনালোকে এতিয়ালৈকে অন্যান্য চেনেলবিলাকত দেখা পোৱা নাই। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। আপোনালোকে নিউজতো এই খবৰটো হয়তো পোৱা নাই, কোনো পৰ্টেলতো হয়তো আপোনালোকে পোৱা নাই, কেৱল এইটো চেনেলতেই পাব। মই আপোনালোকক এনেকুৱা কিছুমান খবৰ দিবলৈ চেষ্টা কৰোঁ যিবিলাক নেকি আপোনালোকে অসমৰ বেলেগ চেনেলত লাভ নকৰে। তো শেষলৈকে চাই থাকিব। মই শ্ৰীপাঞ্জলি গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাইছোঁ আজিৰ খবৰটোৰ ফালে। খবৰটো দিয়াৰ আগতেই লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ আপোনালোকে এইটো চেনেলতে চাই থাকিবৰ কাৰণে। ড্ৰাইভিং লাইচেন্সৰ লগত জড়িত বহুকেইটা নিয়ম সলনি হ'ব। তো বহুকেইটাই নিয়ম সলনি হ'ব। তো তাৰে ভিতৰত প্ৰথমটো আৰু অন্যতমটো নিয়ম হৈছে যে এইবাৰ ড্ৰাইভিং লাইচেন্সৰ যি নেকি মাচুল আছে সেয়া পৰিৱৰ্তন কৰিব। আগতে আপোনালোকে এখন লাৰ্ণাৰ লাইচেন্স উলিয়াবৰ কাৰণে যিমান টকাৰ প্ৰয়োজন হৈছিলে, এতিয়া আপোনালোকে তাতকৈ বেছি লাৰ্ণাৰ কাৰণে পইচা দিব লাগিব। আল্টিমেটলি ক'বলৈ গ'লে ড্ৰাইভিং লাইচেন্স বনোৱাৰ যি মাচুল আছিলে সেয়া এতিয়া সালসলনি হ'ব। স্ক্ৰীণত আপোনালোকক মই দি দিছোঁ, আপোনালোকে চাই লওক যে কিহৰ ক্ষেত্ৰত কিমান কিমান আপোনালোকক প্ৰয়োজন হ'ব। লাৰ্ণাৰ বনাব লাগে কাৰণে ফৰ্ম 3 এপ্লিকেশ্যন ফিলআপ কৰিব লাগিব, য'ত আপোনালোকে 150 টকা দিব লাগিব। টেষ্টৰ কাৰণে 300 টকা দিব লাগিব। ৰি এক্সামৰ কাৰণে 50 টকা দিব লাগিব। এক্সামৰ কাৰণে 300 টকা দিব লাগিব। এনেকৈ বহুতো কেটেগৰী লৈ পিনি এইবাৰ দাম বৃদ্ধি কৰি দিছে। তো সেইটো এটা কথা। তাৰ লগে লগে এতিয়া অন্যতম কথাটো হৈছে ড্ৰাইভিং লাইচেন্সৰ লগত জড়িত, এইটো আপোনালোকে মনত ৰখাটো উচিত। আপোনালোকৰ ঘৰৰ ল'ৰা ছোৱালী যদি ড্ৰাইভিং লাইচেন্স নাই বা আপোনাৰ যদি ড্ৰাইভিং লাইচেন্স নাই তেন্তে আপোনালোকে ড্ৰাইভিং লাইচেন্স তৎকালীনভাৱে বনোৱাৰ ব্যৱস্থা কৰক, বা আপোনালোকৰ ঘৰৰ ল'ৰা ছোৱালী যদি ড্ৰাইভিং লাইচেন্স নাই তেওঁলোকক যদি বাইক লৈ দিছে তৎকালীনভাৱে ড্ৰাইভিং লাইচেন্স বনোৱাৰ ব্যৱস্থাটো কৰি দিয়ক, বা আপুনি যদি গাড়ী বা বাইকৰ মালিক আৰু কেতিয়াবা যদি আপোনালোকে কাৰোবাক গাড়ীখন দিয়ে বা বাইকখন দিয়ে, তো প্ৰথমে আপোনালোকে এইটো কনফাৰ্ম হৈ ল'ব যে সেই ব্যক্তিজনৰ ড্ৰাইভিং লাইচেন্স আছে নে নাই, কিয়নো এতিয়া নতুন নিয়ম বান্ধি দিছে পৰিবহণ বিভাগৰ তৰফৰ পৰা। পৰিবহণ বিভাগে কৈছে যদিহে আপোনালোকৰ ঘৰৰ কোনো ল'ৰা বা ছোৱালী 18 বছৰ বয়সৰ তলৰ কোনোবাই যদি ড্ৰাইভিং লাইচেন্স নোহোৱাকৈ, এতিয়া 18 বছৰ নহ'লেতো ড্ৰাইভিং লাইচেন্স নিদিয়ে আৰু, তো 18 বছৰ নোহোৱাকৈ যদি গাড়ী বা বাইক চলায় তেন্তে তেওঁলোকক এটা পানিছমেণ্ট দিব। পানিছমেণ্টটো কি? 25,000 টকাৰ ফাইন লগাব বুলি জনাইছে। আৰু ফাইন নলগায় যে সেইটো কথা নহয়, কিন্তু ফাইন লগায়। মই আপোনাৰ পৰহি দিনাখন এটা কেচ পাইছোঁ, এটা সৰু ল'ৰা 15,000 টকাৰ ফাইন লগাইছে। আৰু লগাবলগীয়া কথাও, কাৰণ তেওঁলোকে লাইচেন্স নোহোৱাকৈ চলাই আছে, সৰু সৰু ল'ৰা, হাই স্পীডত চলাইছে, এক্সজষ্ট লগাই লৈছে, গতিকে সেইটো ভাল কাম কৰিছে, এইটো বেয়া পোৱা নাই। তো গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰো যদি ঘৰৰ ল'ৰা ছোৱালী আছে 18 বছৰতকৈ তলৰ, তেন্তে ড্ৰাইভিং লাইচেন্স নোহোৱাকৈ তেওঁলোকক গাড়ী বা বাইক প্ৰদান নকৰিব, নহ'লে কিন্তু 25,000 টকাৰ ফাইন ভৰিব লাগিব। তাৰ লগে লগে আৰু এটা কথা কৈছে যে আপুনি যেনিবা বাহনৰ মালিক, আপুনি কাৰোবাক যেনিবা ড্ৰাইভিং লাইচেন্স নোহোৱাকৈ গাড়ীখন বা বাইকখন দি দিলে, ঠিক আছে, তো তেওঁলোকে যেনিবা ক'ৰবাত গৈ ফচি গ'ল ট্ৰেফিক পুলিচত, ফাইন ভৰিব লগা হ'ল, তো আপোনাৰো ড্ৰাইভিং লাইচেন্স কেনচেল কৰিব বুলি জনাইছে। আৰু তাৰ লগে লগে এইটোও জনাইছে যে যিজন 18 বছৰ তলৰ ল'ৰা ছোৱালীয়ে ড্ৰাইভিং লাইচেন্স নোহোৱাকৈ গাড়ী বা বাইক চলাব, তো তেওঁলোকক 2025 চন পৰ্যন্ত গাড়ী বাইক চলোৱাৰ ড্ৰাইভিং লাইচেন্সৰ অনুমতি প্ৰদান নকৰিব, তেওঁলোকক বেন কৰিব বুলি জনাইছে। তো বন্ধু বান্ধৱী অকল আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানেই। খবৰটো জানি কেনেকুৱা লাগিলে আপোনালোকৰ কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।